চন্দ্ৰদেৱ তোকে বৰাজ কিয় দেখো আজি মই ভীষণ অনন্ত বাওঁ বাহু বাওঁ চকু মোৰ কপিছে সঘনে মোৰ ৰাজহিংসাখন কপিছে থৰ নাজানো নাজানো দেৱগণ কি ভীষণ অমংগল হ'ব এই দেৱ সমাজত আহিব ধৰিছে দুৰ্ধৰ্ষ দৈত্যই আক্ৰমণ কৰেহি মোৰ স্বৰ্গ ৰাজ্য দৈত্যপতি দুৰ্ধৰ্ষই তীব্ৰবেগেৰে ৰণ সোনকালে আহিছে দৈত্যৰ সঙ্গে দ্ৰৌপদী শনি শনি বুজিলো তোৰ এই চক্ৰান্ত বলা বলা দেৱগণ স্বৰ্গ ৰাজ্য ৰক্ষা কৰগৈ অধম পিতৃ যধম দেৱতা আজ হাজারি মিলিব বলন আজ যদি প্রাণলৈ মমতা কথাতে স্বর্গপুরী সেই দুটারি থাক আর ঐশ্বর স্বীকার করা অধম দৈত্য তহঁতৰ দৰে অসভ্য দৈত্যৰ বৈশ্যতা স্বীকাৰ নকৰে দেৱৰাজী Lagi,
অহংকার আশা যদি মহৎ আত্মজা যুদ্ধ লেকো ঘুরো Today